হে গাইস, আজি আপোনাক মই এডাল ব্লুটুথ নেকবেণ্ড আনবক্সিং কৰি দেখাম। যদি আপোনালোকৰ বাজেট 500 to 700ৰ ভিতৰত আছে তেতিয়াহ'লে আপুনি এডাল নিশ্চয় বেয়া কৰিব পাৰিব। এডাল হৈছে ইণ্ডিয়ান প্ৰডাক্ট, UNI স্মাৰ্ট ছিৰিজ হয়। ইয়াৰে এটা মডেল মই অলৰেডি আনবক্সিং কৰি থৈছোঁ। যদি এতিয়াও আপোনালোকে ভিডিঅ'টো চোৱা নাই তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকে ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে চাই ল'ব পাৰিব। চ' ব'লক এতিয়া আমি এডাল আনবক্সিং কৰোঁ। ফ্ৰেণ্ডছ, যদি আপোনালোকে এডাল ফ্লিপকাৰ্ট বা এমাজনত চেক কৰে তেতিয়াহ'লে ইয়াৰ প্ৰাইচটো অলপ হাই হয়। বৰ্তমান ফ্লিপকাৰ্টত 629 চলি আছে অফাৰ চলি থকাৰ বাবে। এডাল মই অফলাইনত লৈছিলোঁ গুৱাহাটীৰ ফেঞ্চি বজাৰ চাৰিটা মাৰ্কেটৰ পৰা। তাতে এইবিলাক বস্তুৰ দাম অলপ কম হয়। যদি আপোনালোকে বাই কৰিব বিচাৰে তাৰ পৰা বাই কৰিব পাৰে অনলি 500ত। চ' ফ্ৰেণ্ডছ, খুব ধুনীয়া কোৱালিটিৰ স্মাৰ্ট ছিৰিজৰ হয়। এতিয়া মই ইয়াৰে স্পেচিফিকেশ্যনকেইটা কৈছোঁ। ব্লুটুথ ভাৰ্চন আছে 5.0, টক টাইম দিয়া আছে 12 আৱাৰ্ছ, মিউজিক টাইম আছে 11 আৱাৰ্ছ, ষ্টেণ্ড বাই টাইম আছে 400 আৱাৰ্ছ, চাৰ্জিং টাইম হৈছে 1.5 আৱাৰ্ছ, চাৰ্জিং টাইপ আছে মাইক্ৰ' USB, আৰু বেটেৰী কেপাচিটি আছে 130 mAh, আৰু ট্ৰান্সমিশ্যন ডিষ্টেঞ্চ হৈছে 10 মিটাৰ। চ' ফ্ৰেণ্ডছ, এতিয়া আমি এডাল আনবক্সিং কৰি চাম। আনবক্সিং কৰাৰ আগত আপোনালোকে এটা বস্তু দেখাইছোঁ। ফ্ৰেণ্ডছ, তলতে লিখা আছে ইণ্ডিয়া কি ব্ৰাণ্ড, ইণ্ডিয়া কে লিয়ে। চ' বোলক আমি এতিয়া এডাল খুলি চাওঁ। ফ্ৰেণ্ডছ, দেখি পাইছে এইডালে হৈছে স্মাৰ্ট ছিৰিজৰ নেকবেণ্ডডাল। ইয়াতে এডাল মাইক্ৰ' USB কেবল দেখাব। চ' ফ্ৰেণ্ডছ, এইডালে হৈছে মাইক্ৰ' USB কেবল। তাৰপিছতে এইডালে হৈছে আমাৰ নেকবেণ্ড স্মাৰ্ট ছিৰিজৰ। ফ্ৰেণ্ডছ, যদি আপোনালোকে এডাল বাই কৰিব বিচাৰে তেতিয়াহ'লে বাই কৰিব পাৰে। ইয়াৰে এটা মডেল মই অলৰেডি ইউজ কৰি আছোঁ, খুব ধুনীয়া কোৱালিটিৰ হয় সেইডালো। আৰু এইডাল হৈছে তাতকৈ অলপ বেছি ভাল হয়, ইয়াৰ প্ৰাইচটো অলপ হাই হয়। ফ্ৰেণ্ডছ, ইয়াতে দিয়া আছে ভলিউম আপ ডাউন বাটন, আৰু মাজতে আছে পাৱাৰ অফ অন আৰু কল ৰিচিভ কৰিব পৰা। ফ্ৰেণ্ডছ, আৰু ইফালে দিয়া আছে USB পৰ্ট, ইয়াৰ সহায়ত আপোনালোকে ধুনীয়াকৈ চাৰ্জ কৰিব পাৰিব। ফ্ৰেণ্ডছ, ইয়াৰ বেষ্ট কোৱালিটি বহুত ধুনীয়া হয়, আপোনালোকে চাব পাৰে। আৰু ইয়াৰ বেটেৰী কোৱালিটিও খুব ধুনীয়া। যোৱাকালিৰ পৰা মই দুদিন হ'ল ইউজ কৰি আছোঁ, আজি সেইকাৰণে আপোনালোকক এটা ৰিভিউ আৰু আনবক্সিং দেখাইছোঁ। খুব ধুনীয়া হয়, ইয়াৰে এয়াৰ টিপছ আছে। চাওক, এয়াৰ টিপছকেইডালো খুব ধুনীয়া মেটেল ফিনিচিং দিয়া আছে, আৰু আপোনালোকে ইয়াতে মেগনেটিক দেখা পাব, ধুনীয়াকৈ চুম্বকৰ দৰে লাগি থাকে। চ' ফ্ৰেণ্ডছ, আপোনালোকে দেখিব পাৰিছে। আৰু ইফালে চাওক ফ্ৰেণ্ডছ, আপোনালোকে নিজৰ অনুসৰি ডাঙৰ সৰু চাইজ কৰি ল'ব পাৰিব। দেখিব পাৰিছে ফ্ৰেণ্ডছ, এনেকৈ আপোনালোকে সৰু ডাঙৰ কৰি ল'ব পাৰিব, মিলাই ল'ব পাৰিব। চ' ফ্ৰেণ্ডছ, ভিডিঅ'টো আজিলৈ ইমানেই। যদি আপোনালোকে বাই কৰিব বিচাৰে তেতিয়াহ'লে বাই কৰিব পাৰে। ভিডিঅ'ত যদি ভাল পাইছে লাইক কৰিব, চেনেলটো এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো টিপি অল কৰি ল'ব।